না ইয়াত আজি ছাত্রছাত্রী না না ছাত্রছাত্রীর জীবনটো ইতিবাচক চিন্তাৰে আগবঢ়াই লৈ যাব লাগে আৰু ইয়াতে তেওঁলোকে নার্সিং পঢ়িবলৈ আছে মানৱ সেৱা হৈছে উৎকৃষ্ট সেৱা আৰু মানুহ হিচাপে মানুহৰ সেৱা কৰিব পৰাটোৱে আমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ মূল্যবান অর্থ সেইটোৱে গতিকে এই শিক্ষা কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ত দিছে আৰু তেওঁলোকে আজি ফ্লোরেন্স নাইটিংগেলৰ কথাও কৈছে গতিকে আমি যেতিয়া সবে অনুভৱ কৰোঁ আমাৰ যেতিয়া অসুখ বিসুখ হ'লে আমাক যেতিয়া সিষ্টাৰসকলে শুশ্ৰূষা কৰে আমাৰ কিমান মনত এটা আনন্দ লাগে গতিকে সেই মূল্যবোধৰ শিক্ষা দি আমি উঠি অহা ল'ৰা ছোৱালীবিলাকক সেই পথাৰলৈ লৈ যাব লাগে অনাগত দিনত আৰু আজিৰ সভাত মই সেই বাৰ্তাই তেওঁলোকলৈ দিব বিচাৰিছোঁ সমাজত ভাল বেয়া সবেই আছে আপোনাৰ দিয়া চলাইটোৰে আপুনি পায়স ৰান্ধি খাবনে ঘৰত জুই লগাই দিব তাৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে আমি যিবিলাক উশৃংখল ছাত্ৰ ছাত্ৰী তেওঁলোককো শৃংখলাৰ পথলৈ লৈ আহিব লাগিব তেওঁলোকক বতৰা দিব লাগিব যে এইবোৰ বেয়া দিশ আপোনালোকে এইবোৰ কাম নকৰিব আমি ভাল পথলৈ তেওঁলোকক আনিব লাগিব কাৰণ প্ৰত্যেক মানুহৰ মাজত একোটা সৎ অসৎ দুয়োটাই থাকে সত্তা গতিকে এই সত্তাটোক যোগাই তুলিব লাগিব হয় নেকি।